তেজপুরৰ আন এখন পূজাস্থলীত উপস্থিত আছো। এয়া হৈছে কেতেকীবাৰীৰ সার্বজনীন পূজাস্থলী। পূজা কমিটিৰ আমন্ত্ৰণ ক্ৰমে আমি আহি ইয়াত উপস্থিত হৈছো কাৰণ ND24ৰ যি স্বচ্ছতা বটা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছে, সেই প্ৰতিযোগিতাত এই পূজা কমিটিয়ে অংশগ্ৰহণ কৰিছে আৰু আমি সামগ্ৰিক পৰিৱেশ দেখুৱাব বিচাৰিছো। মোৰ সৈতে তিলক শৰ্মা আছে, দেখুৱাব তেওঁলোকে যি সাজ সজ্জা কৰিছে, যিসমূহ তেওঁলোকে যি পূজাস্থলীত তেওঁলোকে সাজ সজ্জা কৰিছে সেয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া তেওঁলোকে যিসমূহ কাগজৰ বাতি, কাগজৰ কাঁহী, এই সেইসমূহে তেওঁলোকে এই গোটেই তোৰণখন নিৰ্মাণ কৰিছে। লগতে বাঁহ বেতৰ তেওঁলোকে এখন শৰাই ইয়াত আমি দেখিবলৈ পাইছোঁ। শৰাই খুব সুন্দৰভাৱে এখন বাঁহৰ আৰু ডলা পাচি এনেধৰণে তেওঁলোকে খুব সুন্দৰভাৱে এখন শৰাই তৈয়াৰ কৰিছে। লগতে আমি চেনিটাইজাৰৰ ব্যৱহাৰ ইয়াত দেখিছোঁ, এটা লক্ষণীয় কথা। যদিও বা এতিয়া ক'ভিডৰ সেই বেয়া সময় নাই, তথাপি সাৱধানতা হিচাপে তেওঁলোকে এই চেনিটাইজাৰৰ ব্যৱস্থা কৰা আমি দেখিলোঁ। এয়া এটা লক্ষণীয় কথা। আৰু এয়া যিসমূহ তেওঁলোকে এই তোৰণখনত ব্যৱহাৰ কৰিছে, প্ৰত্যেকটো তেওঁলোকে এয়া কাগজৰ পাতৰ তেওঁলোকে ইয়াত তোৰণখনত ব্যৱহাৰ কৰিছে। আৰু আমি যদি ভিতৰলৈ সোমাই গ'লে আমি দেখিম খুব সুন্দৰ তেওঁলোকে সাজ সজ্জা কৰিছে। খুব সুন্দৰভাৱে ইয়াত সূতাৰে, ৰং বিৰঙী সূতাৰে খুব সুন্দৰ তেওঁলোকে ইয়াতে আলোকসজ্জাৰো ব্যৱস্থা কৰিছে। এই যি সাজ সজ্জা এয়া খুব এক সুন্দৰ তেওঁলোকে পৰিৱেশ ইয়াত দিবলৈ চেষ্টা কৰিছে। লগতে আমি সোমাই আহোঁতে এফালে বাওঁফালে আমি দেখিছোঁ এটা গৰিলা তেওঁলোকে ইয়াত নিৰ্মাণ কৰিছে আৰু গৰিলাটোক বন্দী কৰি ৰখা হৈছে আৰু গৰিলাটোৱে ইয়াত চিঞৰি আছে আৰু তলত বাৰ্তা দিয়া হৈছে যে বন্যপ্ৰাণীক মুক্ত বিচৰণ কৰিবলৈ দিয়ক কেতেকীবাৰী দুৰ্গা পূজা সমিতি, তেওঁলোকৰে বাৰ্তা। আৰু আমি ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। এটা ৰকেট ইয়াত তেওঁলোকে ৰকেটটো নিৰ্মাণ কৰিছে। ৰকেটটো আমি দেখুৱাবলৈ চেষ্টা কৰিম। তেওঁলোকে ৰকেটটো ইয়াত এনেধৰণে নিৰ্মাণ কৰিছে। দুৰ্গা পূজাৰ লগতে পূজা কমিটিসমূহে আচলতে পূজাৰ সমান্তৰালভাৱে এনেধৰণে কিছু কাৰিকৰী চমক দিবলৈ চেষ্টা কৰে। প্ৰত্যেকখন পূজা কমিটিতে, প্ৰত্যেকখন পূজাতে আমি দেখিবলৈ পাওঁ যে কিছু নহয় কিছু ব্যতিক্ৰমভাৱে তেওঁলোকে দৰ্শকক, তেওঁলোকে ভক্তক চমক দিবলৈ চেষ্টা কৰে। এয়া এটা ৰকেট তেওঁলোকে নিৰ্মাণ কৰিছে। লগতে এয়া অসম গৌৰৱ এশিঙীয়া গড় তেওঁলোকে এটা নিৰ্মাণ কৰিছে আৰু তেওঁলোকে আচলতে এটা বাৰ্তা দিবলৈ হয়তো চেষ্টা কৰিছে যে বন্যপ্ৰাণী সুৰক্ষাৰ বাবে যত্ন কৰিব লাগে বা বন্যপ্ৰাণী সুৰক্ষাৰ এটা বাৰ্তা তেওঁলোকে দিব বিচাৰিছে। আমি পূজা মণ্ডপৰ ভিতৰৰ ফালেও দেখিবলৈ পাইছোঁ তেওঁলোকে ফায়াৰ এক্সটিংগুইচাৰ ব্যৱস্থা কৰা দেখিছোঁ আৰু ডাষ্টবিনৰ ব্যৱস্থা আছে। খুব সুন্দৰ ব্যৱস্থাপনাৰে তেওঁলোকে এই পূজা অনুষ্ঠিত কৰা দেখিলোঁ। শৃংখলাবদ্ধভাৱে তেওঁলোকে পূজাখন অনুষ্ঠিত কৰিছে আৰু আমি পূজা কমিটিৰ বিষয়ববীয়া আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। খুব সুন্দৰভাৱে আপোনালোকে পূজাখন আয়োজন কৰিছে, শৃংখলাবদ্ধভাৱে। ব্যৱস্থাপনাৰ বিষয়ে কওকচোন। কেনেধৰণৰ ব্যৱস্থাপনা মানে আমাৰ গোটেই কেতেকীবাৰীৰ যুৱকসকলে মিলি পেলাই আমাৰ যোৱা 5 বছৰ ধৰি পেলাই ইয়াতে পূজাখন পাতি আহিছোঁ আৰু গোটেই ল'ৰাখিনিয়ে আমাৰ ডেকৰেশ্যনৰ যোনখিনি আমাৰ ৰূপসজ্জা কাম কৰা হয় গোটেই ল'ৰাখিনিয়ে কৰা হয়। আমি বিভিন্ন বেলেগ ধৰণৰ মানুহ আনি পেলাই নকৰাওঁ। আমি ইয়াত এই পূজাখনত আজি যোৱা 20 দিন ধৰি আমি দিনে ৰাতি একেলগে কাম কৰি এইখিনি কাম আজিলৈকে হ'লগৈ আৰু কালিৰ পৰা। আৰু এইখিনি প্লাষ্টিকৰ ব্যৱহাৰ হোৱা নাই নেকি? প্লাষ্টিকৰ ব্যৱহাৰ হোৱা নাই, এবাৰ সম্পূৰ্ণ পাত আৰু আপোনাৰ কাগজৰ বাতি দি পেলাই আমাৰ ডেকৰেশ্যন হৈছে। আৰু ইয়াতে আমাৰ দুটা অসম গৌৰৱ আৰু এটা চিম্পাঞ্জিও থোৱা হৈছে যে বন্য প্ৰাণী মুক্তভাৱে বিচৰণ কৰিব দিয়ক। যে আমাৰ আজিকালি বহুতে কি কৰে, বন্যপ্ৰাণীৰ ওপৰত ব্যৱসায়ো কৰিবলৈ লৈছে আৰু লগতে আপোনাৰ বহুতে ঘৰত পোহেও কিন্তু সেইটো মুক্তভাৱে বিচৰণ হ'ব দিব লাগে, সেইটো উদ্দেশ্য কৰি পেলাই আমি এইটো দেখুৱাইছোঁ। আৰু এটা ৰকেট বনোৱা হৈছে, ৰকেটটো মানে ওপৰলৈ যায় আৰু নামে এনেকুৱা আৰু। জৰুৰীকালীন ব্যৱস্থা হিচাপে আপোনালোকে ফায়াৰ এক্সটিং ৰখা হৈছে আৰু এফালে আপোনাৰ বালি আৰু শিলৰ এয়া ব্যৱস্থা কৰা হৈছে, পানীৰ ব্যৱস্থা কৰা হৈছে যাতে কিবা কাৰণত যদি আকস্মিকভাৱে অগ্নি সংযোগ হয় আমি সোনকালে তৎকালীনভাৱে নুমুৱাব পাৰোঁ। আৰু চেনিটাইজাৰ ব্যৱস্থাও কৰা হৈছে আমাৰ, যিহেতু এবাৰ মাস্ক পৰিধান কৰা নাই বা কৰিব নালাগে বুলি এনেকুৱা এটা হেৰি হোৱাৰ কাৰণে মাস্ক আমাৰ কৰা হোৱা নাই কিন্তু চেনিটাইজাৰ ব্যৱহাৰটো আমাৰ কৰা হৈছে।
সুন্দর ধন্যবাদ আপনাদের পূজার শুভেচ্ছা থাকিল। আমি অকনমান ভিতরলে যাবলে চেষ্টা করিম, যদি আমি যে দেবী মার প্রতিমা ইয়াত স্থাপন করেছে, এটা সুন্দর প্রতিমা ইয়াত স্থাপন করেছে, আর সেই দেবী মার প্রতিমার পিছফালেও যখন দেওয়াল, সেই দেওয়ালখনও নির্মাণ করেছে সম্পূর্ণ কাগজের পাত আর বাতিরে। কবলে গেলে আসলতে যিসমূহ বায়োডিগ্রেডেবল সামগ্রী, পরিবেশ অনুকূল যিকোনো সামগ্রী, সেই সমূহ ব্যবহার করবলে চেষ্টা করেছে। আজি যেহেতু পরিবেশ কিছু প্রতিকূল, আমি বতর প্রতিকূল আমি দেখবলে পাইছো, আজি পুয়ার ভাগর প্রায় পাতলিয়া এজাক বরষুণের বাবে আজি ভক্তর সমাগম খুব কম হয়েছে, তুলনামূলকভাবে কালির দিনটোতকৈ তুলনামূলকভাবে আজি কিছু ভক্তর সমাগম কম হয়েছে। ইয়াতো আমি দেখবলে পাইছো লাহে লাহে কিছু ভক্ত আহিছে, কিন্তু তুলনামূলকভাবে কালিতকৈ কিছু ভক্তর সমাগম কম হয়েছে। বতর যদি ফরকাল হয়, আমি আশা করব পাৰো যে ভক্তর যে লানি নিচিগা সুত এই পূজাস্থলীল বইছে, সে আমি কিছু সময়ের পিছত হয়তো ইয়াতো দেখবলে পাম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।